वेलकम टू आबुनी इनकम समुराय। आज मैं बनाइछो अमिता खार। मैं बुट लैछो हितु पाकलि थाका, हितु बॉइल करा हैछे आरो हितु बाकलि गुसाई दिसु। बाकलि गुसुआ बुटतु भांगि भांगि दिम। अमिता आधा लैछो एनका काटि ललु। केराही गरम होल, मिठा तेल दिसु, खोरियो गुटी दिलु, आदा दिलु, अमिता दिलु, अलग समय हेतु भाजि लम। गोटा बुटतु दिलु, मैं बेसी दिया नाय, बेसी दिले बुट तरकारी निसना हो जाए, एने अमिता तरकारी निसना ना लागे। नहरु बटा दिलु, आदा बटा दिलु, सरिय়হ গুটির বটা দিলু। গোটেকেইটা এক চামচকৈ দিয়া হৈছে, বেছি দিলে খাবলৈ বেয়া হয়। বাকলি গুচাই দিয়া বুটটো ভাঙি পেলাই দি দিলোঁ। সেইটো বেছি দিব নালাগে, বেছি দিলে বুটৰ টেষ্টটোহে বেছি আহি যায়। মই লো ফ্লেমতে ভাজি আছো। এতিয়া পানী দিছো। শাকটো কিমান পৰিমাণৰ আছে সেইটো হিচাপত পানীটো দিব লাগে। এতিয়া খাৰ এড কৰিলোঁ। খাৰটো চাই পেলাই দিব লাগে, কেতিয়াবা খাৰটো অলপ কাঠা থাকে, কেতিয়াবা অলপ নৰম থাকে, এইটো হিচাপত দিব লাগে। এতিয়া নিমখ দিছো। কেঁচা জলকীয়া দি দিছো। এতিয়া মান ধনিয়া দিছো।
लास्ट आरो आदा बटा दि दिलु नमोर 5 मिनिट आगत केसा तेल दि दिलु অমিতা খাৰত তেনেকুৱা কেঁচা তেল দিলে বহুত খাবলৈ ভাল হয় এতিয়া গেছ অফ কৰিলোঁ আপোনালোকে যেনে যেনে ছাবস্ক্রাইব কৰা নাই মৰম কৰি ছাবস্ক্রাইব কৰি দিব লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট লিখিব কেনেকুৱা লাগিছে থ্যাংক ইউ